Hello dudes, welcome to my channel Sagar's Vlog. Aji ulaisu sapoili. Alu logam boli bhabisu. Manjuniyo jabo aro osor manuh loku jabo. Kintu video kintu manjuniye koribo. Video tu bhal lagile kintu like, share aro subscribe koribo dei. Please. Manujoni tractor pothai dibo. Osor manuh khute একেলগে ট্রেক্টরতে যাব। মই ভিডিও হে কৰিছো। একদম আছে। এয়া স্যান্ডেল হাতত লৈ আপোনাকো কৰি আছো জুক জুকটো নালাগে মজা লাগিছে দেই লুংলুঙীয়া বাট গৈ আছো আৰু কেতিয়া পাম বয় কেতিয়া নিব ন আলু মই বোলে ধনিয়া আলু ৰুইছো মই বোলে ধনিয়া আলু ৰুইছো কানপুৰি আলু লগোৱা হৈছে পুৰা ৰঙা ৰঙা আলুটো হ'ব কানপুৰি আলু হয় এটা এটা পাতিকৈ বনোৱা হৈছে এ নাঙলৰে পুৰা টানি লোৱা হৈছে এয়া টেঙা খাইছে ৰবাব টেঙা ন এইফালে নাৰিকল ৰবাব নেমু বাবা এফালে ভাতৰ যোগাৰো হৈ আছে ন এয়া হান্দিত বনাই দিছে ভাতৰ যোগাৰটো হৈয়ে গ'ল খাওক খাওক আপোনালোককে দিছোঁ মই বৰ ভাল নাপাওঁ টেঙা বাহ নাৰিকল লাগি আছে এইয়া চাওক গৰৈ মাছৰ পিটিকা ধনিয়া দি দিব এতিয়া এয়া সোৱাদেই বেলেগ চাপৰিত মানে এয়া সোৱাদ বৰ সুন্দৰ সোৱাদ মাছ তেলত দি থৈছে উহ পিটিকা কৰিয়েই আছো ঐ জিভা পানী পওঁ পওঁ হৈ গৈছে ভাত বাঢ়িলেই ভাতকেইটা খাই আৰু ঘৰমুৱা হ'ব লাগিব আৰু ন সোনকালে খাই যাব লাগে নহ'লে আকৌ হাতী বোলাব টাইম হৈ গ'ল নহয় এইয়া ধনিয়া কেইটা উলিয়াইছেহে বা
গৰৈ মাছৰ পিটিকা কি মজা বনাই আছে ঐ ল'ৰাটোৱে, খান্দি আছে ন, ভালকৈ খান দেই, ধনিয়া অলপ বেছিকৈ দিবি। মাছৰ পিটিকা হ'ব নেকি ন? এইখিনি ক'ত দিয়ে হ?